নমস্কাৰ বন্ধুসকল, মই ডিম্পুৱে আপোনালোক সকলোকে ক্ৰিকেট গুৰু আসামলৈ স্বাগতম জনাইছোঁ। এতিয়া ক্ৰিকেটৰ সকলো কথা বতৰা, খবৰ বাতৰি, কাহিনী, বিশ্লেষণ নিজৰ ভাষা অসমীয়াত, আৰু এইসমূহ নিজৰ ভাষা অসমীয়াত জানিব বিচাৰে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই ৰাখিব। এতিয়া বহুতে মোক কৈ আছিলে যে অসম টীমত কোন কোনে খেলে। ছৈয়দ মুস্তাক আলী ট্ৰফী, ছৈয়দ মুস্তাক আলী ট্ৰফী অসম টীমত কাক কাক পঠিওৱা হৈছে খেলিবলৈ, এই সন্দৰ্ভত এটা ভিডিঅ' প্ৰস্তুত কৰক, অনুগ্ৰহ কৰিছিলে, ৰিকুৱেষ্ট কৰিছিলে, আৰু সেই ৰিকুৱেষ্টটো ৰক্ষা কৰি আজি মই এই ভিডিঅ'টো প্ৰস্তুত কৰিবলৈ ওলালোঁ। এতিয়া ছৈয়দ মুস্তাক আলী ট্ৰফী কি? এই ছৈয়দ মুস্তাক আলী ট্ৰফী, ছৈয়দ মুস্তাক আলী ট্ৰফী হৈছে ভাৰতৰ এটা টি টুৱেণ্টি টুৰ্ণামেণ্ট, ভাৰতৰ এটা ঘৰুৱা টি টুৱেণ্টি টুৰ্ণামেণ্ট, ফাৰ্ষ্ট ক্লাছৰ, যিটো সাধাৰণতে ৰাজ্যবিলাকৰ টীমৰ মাজত অনুষ্ঠিত হয়। এই টুৰ্ণামেণ্টটো 2009 চনৰ পৰা আৰম্ভ হৈছে আৰু এই টুৰ্ণামেণ্টটো ভাৰতৰ প্ৰথমজন ক্ৰিকেটাৰ যি বাহিৰত 100 কৰিছিলে, ছৈয়দ মুস্তাক আলী, ভাৰতৰ পূৰ্ব ক্ৰিকেটাৰ লেজেণ্ড ছৈয়দ মুস্তাক আলী, তেখেতৰ সোঁৱৰণত অনুষ্ঠিত কৰা হয় প্ৰতি বছৰে। 2009 চনৰ পৰা অনুষ্ঠিত কৰি অহা হৈছে এই টি টুৱেণ্টি টুৰ্ণামেণ্টটো, আৰু আটাইতকৈ বেছি বাৰ এই টুৰ্ণামেণ্টটো জিকিবলৈ সক্ষম হৈছে বৰোদাই 2 বাৰ, গুজৰাটে 2 বাৰ আৰু কৰ্ণাটিকাই 2 বাৰ। আৰু কৰ্ণাটিকা যোৱাবাৰ এইটো টুৰ্ণামেণ্ট জিকিছিলে, গতিকে কৰ্ণাটিকা বা কৰ্ণাটক এইটো টুৰ্ণামেণ্টৰ ডিফেণ্ডিং চেম্পিয়ন। আৰু আমাৰ অসমৰ পৰা, আসাম ক্ৰিকেট এছ'চিয়েশ্যনৰ ফালৰ পৰাও অসমৰ টীম পঠিওৱা হয় এই ছৈয়দ মুস্তাক আলী ট্ৰফী টি টুৱেণ্টি প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ, তাত খেলিবলৈ। আৰু এইবাৰো অসমৰ টীম পঠিওৱা হৈছে আৰু বহুতে এই সন্দৰ্ভত ভিডিঅ' দিবলৈ কৈছিলে আৰু মই আজি গতিকে এই কথাটো ক'বলৈ ওলালোঁ। এতিয়া আহকচোন চাওঁ আমাৰ অসম টীমতনো কোন কোন আছে, কাক কাক পঠিওৱা হৈছে, নামবিলাক চাওঁ আমি। অধিনায়ক ঋষভ দাস, পল্লৱ কুমাৰ দাস, ৰিয়ান পৰাগ, চাহিল জৈন, ৰাজাকুদ্দিন আহমেদ, ডেনিছ দাস, অমিত সিনহা, মুখতাৰ হুছেইন, প্ৰীতম দাস, অৰূপ দাস, মৃন্ময় দত্ত, ৰাহুল সিং, অভিষেক তিৱাৰী উইকেট কিপাৰ, এৰিক ৰয় উইকেট কিপাৰ আৰু অম্লান জ্যোতি দাস, এইকেইজন হৈছে অসমৰ টীমটোৰ ক্ৰিকেটাৰকেইজন যিকেইজনক পঠিওৱা হৈছে ছৈয়দ মুস্তাক আলী ট্ৰফীলৈ, যিটো নেকি অনুষ্ঠিত হ'ব অহা 10 জানুৱাৰীৰ পৰা। এতিয়া যিকেইজন অসমৰ ক্ৰিকেটাৰ আছে তেওঁলোকৰ নামসমূহ ক'ব পাৰোঁ, কিন্তু তেওঁলোকক আমি ফটোসহ দেখুৱাব নোৱাৰোঁ, কাৰণ অসমৰ ক্ৰিকেটাৰকেইজনৰ যদি আপুনি নাম মাৰি চাই ক'ৰবাত নোলায়, ফটো নোলায়, গোটেইকেইজনৰ নাম কেতিয়াও নোলায়, গোটেইকেইজনৰ ডিটেইলছ কেতিয়াও নোলায়, ফটো কেতিয়াও নোলায়। এইটো আটাইতকৈ এটা কঠিন কাম, গোটেইকেইজন ক্ৰিকেটাৰ অসমৰ ফটোকেইখন উলিয়াই অনাটো। কিন্তু আমাৰ হাতত ফটো আছে কেইখনমান, অসমৰ যিকেইগৰাকী ক্ৰিকেটাৰ আছে তেওঁলোকৰ ফটোকেইখন আমি সাধাৰণতে লগ কৰি একেলগ কৰি দেখুৱাবলৈ চেষ্টা কৰিছোঁ, কিন্তু সকলোৰে তাত ফটো নাপাব, এজন দুজনৰ ফটো নাই, সেইকেইজনৰ সাধাৰণতে ব্লেংক কেইখনমান ফটো দি থোৱা আছে, কিন্তু সেইকেইজনৰ ফটো বিচাৰি আমি নাপালোঁ। চাওঁচোন আহক অসমৰ টীমটো সাধাৰণতে ফটোসহ যদি দেখুওৱা যায় কেনেকুৱা লাগে, গ্ৰাফিক্সত দেখুৱাবলৈ আপোনালোক চেষ্টা কৰিম। চ' একেবাৰে প্ৰথমতে সেইখন এখন ব্লেংক ফটো দি থোৱা আছে, সেইখন হৈছে ঋষভ দাস কেপ্টেইনৰ, মই ফটোখন বিচাৰি নাপালোঁ তেখেতৰ কোনো ছ'চিয়েল মিডিয়া প্লেটফৰ্মত নাপালোঁ। দ্বিতীয়তে যিজন দেখিছে তেওঁৰ নাম হৈছে পল্লৱ কুমাৰ দাস, তৃতীয়জন হৈছে ৰিয়ান পৰাগ, আপোনালোকে সকলোৱে চিনি পায়ে, 4 নম্বৰজন হৈছে চাহিল জৈন, 5 নম্বৰজন হৈছে ৰাজাকুদ্দিন আহমেদ, তাৰপাছত আছে এখন ব্লেংক ফটো, সেইখন হৈছে ডেনিছ দাসৰ, ফটো বিচাৰি নাপালোঁ। তাৰপাছত দেখিছে আপোনালোকে মুখতাৰ হুছেইন 7 নম্বৰত, 8 নম্বৰত প্ৰীতম দাসৰ ফটোখন আমি বিচাৰি নাপালোঁ, 9 নম্বৰত যিজন দেখিছে সেইজন হৈছে অৰূপ দাস, 10 নম্বৰত যিজন দেখিছে সেইজন হৈছে মৃন্ময় দত্ত, 11 নম্বৰত যিজন দেখিছে সেইজন হৈছে অমিত সিনহা, 12 নম্বৰত যিজন দেখিছে সেইজন হৈছে ৰাহুল সিং, 13 নম্বৰত যিজন দেখিছে সেইজন হৈছে অভিষেক তিৱাৰী, তেখেত এজন উইকেট কিপাৰ, 14 নম্বৰত যিজন দেখিছে তেওঁ হৈছে এৰিক ৰয়, তেখেতো উইকেট কিপাৰ, আৰু 15 নম্বৰত যিখন ব্লেংক ফটো আছে সেইখন হৈছে অমল জ্যোতি দাসৰ, তেওঁৰ ফটো বিচাৰি নাপালোঁ। গতিকে অসম টীমটো যদি চোৱা যায় এনেদৰে দেখা যায়, অকণমান ব্লেংক হৈ থাকিলে যদিও ক্ষমা প্ৰাৰ্থী ইয়াৰ বাবে, কাৰণ তেওঁলোকৰ ফটো আমি বিচাৰি নাপালোঁ। তো এইকেইজনে আছিল অসম টীমটোৰ ক্ৰিকেটাৰ কেইজন যিকেইজনে অহা আহি থকা 2021 বৰ্ষৰ 10 জানুৱাৰীৰ পৰা আৰম্ভ হ'বলগীয়া ছৈয়দ মুস্তাক আলী ট্ৰফীৰ টি টুৱেণ্টি টুৰ্ণামেণ্টত অৱতীৰ্ণ হ'ব। আৰু
মই ক্ষমা প্ৰাৰ্থী যে গোটেইকেইজনৰ মই ফটো দেখুৱাব নোৱাৰিলোঁ আৰু মই কৈছোঁ যে তেওঁলোকৰ ফটোসমূহ সকলোতে উল্লেখ নাই, আপুনি ইণ্টাৰনেটত বিচাৰিলে নাপায়, আপুনি ফেচবুকত বিচাৰিলেও নাপায়, যথেষ্ট কষ্ট হয়। কিন্তু এইকেইজনৰ ফটোকেইখন বিচাৰি অনাটো যথেষ্ট কষ্টৰ সন্মুখীন হ'বলগীয়া হৈছে। কিন্তু যি হ'লেও আমি আধৰুৱাভাৱে আগবঢ়াবলৈ চেষ্টা কৰিলোঁ আৰু আগলৈ আমি চাম খেলবিলাক চাম অসমৰ আৰু বিভিন্ন ডিটেইলছবিলাক চাম, ক'ৰবাৰ পৰা উলিয়াব পাৰি নেকি তেতিয়া আমি আকৌ দিবলৈ চেষ্টা কৰিম অসম টীমটো কেনেকুৱা হয়। টি টুৱেণ্টি টীমটো সাধাৰণতে এতিয়া এনেকুৱাই দেখা গৈছে আৰু ৰঞ্জী ট্ৰফিও আহি আছে, তেতিয়াও আমি খেলবিলাক চাব লাগিব আৰু মুস্তাক আলী ট্ৰফিৰ যিবিলাক খেলবিলাক আমাৰ অসমৰ খেলবিলাকো এইবিলাক সাধাৰণতে টেলিভিশ্যনত সম্প্ৰচাৰ কৰা হ'ব, ষ্টাৰ ক্ৰিকেট নেটৱৰ্কত সম্প্ৰচাৰ কৰা হ'ব, ষ্টাৰ স্পৰ্টছত সম্প্ৰচাৰ কৰা হ'ব। গতিকে আপোনালোকে ষ্টাৰ স্পৰ্টছত খেলবিলাক চাব পাৰে ছৈয়দ মুস্তাক আলী ট্ৰফিৰ। অসমৰ খেলো হয়তো এখন দুখন সম্প্ৰচাৰ কৰিব পাৰে, সাধাৰণতে মুম্বাই, দেলহি বা গুজৰাট এনেকুৱা টীমবিলাকৰ বেছি সম্প্ৰচাৰ কৰা দেখা যায় আমাৰ অসমৰ তুলনাত। কিন্তু কেতিয়াবা সাধাৰণতে প্ৰায়বিলাক খেলেই সম্প্ৰচাৰ কৰা দেখা যায়, হাইলাইট দিয়া দেখা যায়। গতিকে আমি চকু ৰাখিম সেইবিলাকৰ ওপৰতো আৰু ৰিজাল্টবিলাকৰ ওপৰতো চকু ৰাখিম, কেনেকুৱা প্ৰদৰ্শন কৰে অসমৰ খেলুৱৈ কেইজনে আৰু তাৰ পাছতো কেনেকুৱা প্ৰদৰ্শন কৰিলে তাৰ ওপৰতো আমি ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আৰু এইকণতে মই আপোনালোকৰ আগত এটা এনাউন্সমেণ্ট কৰিব বিচাৰিম যে আমাৰ এজন ছাবস্ক্ৰাইবাৰে এখন ফটো পঠিয়াইছিলে ইনষ্টাগ্ৰামত, তেখেতে এখন খেল অনুষ্ঠিত কৰাৰ কথা ঘোষণা কৰিছে যে অহা 9 আৰু 10 তাৰিখে উত্তৰ চাংচকী ৰিজাৰ্ভ ফিল্ডত, কামৰূপৰ চাংচকী ৰিজাৰ্ভ ফিল্ড হয় সাধাৰণতে, উত্তৰ চাংচকী ৰিজাৰ্ভ ফিল্ডত খেল আছে। আপোনালোকে টীম লৈ পেলাই তাত অংশগ্ৰহণ কৰিব পাৰে যদি কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে। ডিটেইলছ দি দিয়া হৈছে, প্ৰথম পুৰস্কাৰ 4,000, দ্বিতীয় পুৰস্কাৰ 2,000 আৰু যিটো জইন ফিজ হ'ব সেইটো হৈছে 300 টকা আৰু প্ৰতিটো দলত 7 জনকৈ খেলুৱৈ হ'ব লাগিব আৰু 6 অভাৰকৈ খেলোৱা হ'ব, থ্ৰ' বল কৰিব নোৱাৰিব। এনেকুৱা বিভিন্ন ধৰণৰ নিয়মসমূহ আছে, পুৱা 8 বজাৰ পৰা খেল আৰম্ভ হ'ব আৰু যোগাযোগৰ নাম্বাৰ তলত দি দিছে, আপোনালোকে যদি অংশগ্ৰহণ কৰিব বিচাৰে, ওচৰ পাঁজৰ যদি আপোনালোক বাস কৰা মানুহ হয় তেতিয়া আপোনালোকে তাত অংশগ্ৰহণ কৰিব পাৰে আৰু নম্বৰসমূহত আপোনালোকে যোগাযোগ কৰিব পাৰে যদিহে আপোনালোকে টীম লৈ তাত অংশগ্ৰহণ কৰিব বিচাৰে। তেতিয়ালৈকে এই ভিডিঅ'টোত ইমানেই, যদিহে ভিডিঅ'টো ভাল লাগিলে তেন্তে এটা লাইক দিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ যাবলৈ নাপাহৰিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ লগত আপোনালোকে আপডেটেড হৈ থাকিব পাৰে। ধন্যবাদ।